নমস্কাৰ, পুনৰ স্বাগতম জনাইছো। এটা বিতৰ্কিত মন্তব্য গীত কামৰূপা নামৰ নেত্ৰীগৰাকীৰ, আৰু সেই বিতৰ্কিত মন্তব্যটোৰ পাছতে এতিয়া জাঙুৰ খাই উঠিছে শিৱসাগৰৰ বিভিন্ন দল সংগঠন, লগতে মহিলাসকল। এবাৰ আন এক বিতৰ্কিত মন্তব্য তেওঁ কৰিছে। তেওঁ কৈছে যে অসমৰ এগৰাকী মহিলাৰো কোনো আদৰ্শ নাই। এবাৰ অসমৰ মহিলাক তেওঁ টাৰ্গেট কৰি এই মন্তব্য আগবঢ়োৱা পৰিলক্ষিত হৈছে। অসমীয়া মহিলাক লৈ বিতৰ্কিত মন্তব্য কৰিছে গীত কামৰূপাই। অসমীয়া মহিলাৰ এগৰাকী মহিলাৰো কোনো আদৰ্শ নাই বুলি তেওঁ মন্তব্য আগবঢ়াইছে। অসমত নাই কোনো নেত্ৰী, এই মন্তব্য আগবঢ়াইছে গীত কামৰূপাই। এফালে শিৱসাগৰৰ দল সংগঠনক লৈ মন্তব্য কৰিছে, শিৱসাগৰৰ মহিলাক লৈ কৰিছে, আৰু এবাৰ অসমৰ মহিলাক লৈ এই বিতৰ্কিত মন্তব্য কৰা পৰিলক্ষিত হৈছে। লাভজেহাদ নিৰ্যাতনৰ বিৰুদ্ধে অসমীয়া মহিলাই মাত নামাতে বুলি বিতৰ্কিত মন্তব্য কৰিছে এই নেত্ৰীগৰাকীয়ে। ধৰ্ষণৰ বিৰুদ্ধে হেনো অসমৰ মহিলাই মাত নামাতে, আৰু এই কথাও তেওঁ নিজে উল্লেখ কৰিছে। অসমৰ এগৰাকী মহিলাৰো কোনো আদৰ্শ নাই বুলি কৈছে। যি সময়ত অসমৰ মহিলাই ধৰ্ষণেই হওক বা অন্য যিকোনো ধৰণৰ ঘটনা সংঘটিত হওক, মহিলা আগবাঢ়ি অহা পৰিলক্ষিত হয়, কিন্তু তাৰ পাছতো এনেধৰণৰ বিতৰ্কিত মন্তব্য কিয় কৰিছে গীত কামৰূপা নামৰ এইগৰাকী মহিলাই, এইগৰাকী নেত্ৰীয়ে, তাক লৈ এতিয়া জাঙুৰ খাইছে বিভিন্নজন, বিভিন্ন দল সংগঠন। এফালে শিৱসাগৰৰ দল সংগঠনে মন্তব্য আগবঢ়াইছে, আনফালে শিৱসাগৰৰ মহিলাসকলো জাঙুৰ খাই উঠিছে। দেহ ব্যৱসায়ৰ লগত জড়িত হৈ আছে বহু মহিলা, এই মন্তব্য তেওঁ কৰিছে। লগতে তেওঁ কৈছে সেই দেহ ব্যৱসায়ৰ লগত জড়িত হৈ থকা মহিলাসকলক তাত সহায় কৰিছে বিভিন্ন দল সংগঠনে, শিৱসাগৰৰ বিভিন্ন দল সংগঠনে সহায় কৰিছে বুলি কৈছে। আৰু এইবাৰ অসমৰ মহিলাক লৈ তেওঁ এই মন্তব্য কৰিছে, ধৰ্ষণৰ বিৰুদ্ধে বা যিকোনো ধৰণৰ ঘটনাৰ বিৰুদ্ধে অসমৰ মহিলাই মাত নামাতে বুলি কৈছে। অসমৰ এগৰাকী মহিলাৰো কোনো আদৰ্শ নাই বুলি মন্তব্য কৰিছে গীত কামৰূপা নামৰ এইগৰাকী নেত্ৰীয়ে। আমি আপোনালোকক এই মুহূৰ্তত সেই মন্তব্য শুনাই লৈছো। পিছে পিছে ঘূৰে যে আজি অসমত এগৰাকী মহিলাৰো আইডিয়লজি নাই, তেওঁলোকে আইডিয়লজি মতে যাব পৰা নাই। আৰু যদি আইডিয়লজিৰ মতে গ'লহেঁতেন, তেওঁলোকে বুজি পালেহেঁতেন যে পিৰিয়ডছ হোৱা পেইনটো বা প্ৰসৱ বেদনা যিটো বাচ্চা জন্ম দিয়া, মোৰ যেনেকুৱা অন্য এগৰাকীৰো তেনেকুৱাই, সেইটো তেওঁলোকে বুজি নাপায়। তেওঁলোকে দিনত মিটিং কৰিব, ৰাতি আহি তেওঁলোকে ভাতসাজ ধুনীয়াকৈ লাগিব, ঘৰ সংসাৰ লাগিব, পৰিয়াল লাগিব। সমাজ মানুহে তেনেকৈ নবনায়, সমাজ বনাব গ'লে মানুহ ত্যাগী হ'ব লাগিব। অসমত নেত্ৰী নাই, অসমত কোনো নেত্ৰীৰ আইডিয়লজি নাই, আৰু এনেকুৱা নেত্ৰীৰ মই নামবোৰ কম পিছত প্ৰত্যেকৰে থুৱাই, মুখ্যমন্ত্ৰী এজনৰ মুখত থোৱাটো চাগে আপোনালোকে জানেই। গতিকে এগৰাকী মুখ্যমন্ত্ৰী লাগিলে যি দলৰে নহওক কিয়, মুখ্যমন্ত্ৰী এখন ষ্টেটৰ কাৰণে সৰ্বোচ্চ পদ হয়। তেওঁক যদি আমি থুৱাম বুলি কওঁ, তেতিয়াহ'লে তেওঁ নেত্ৰী বুলি আমি কেনেকৈ মানিম? আমাৰ মহিলাই, আমাৰ যিখিনি মহিলা, হিন্দু মহিলা, অসমীয়া মহিলা, হিন্দু আৰু অসমীয়া, মানে আমি আঞ্চলিকভাৱে বা জাতিগতভাৱে অসমীয়া আৰু হিন্দু, এই মহিলাখিনিয়ে কিয় হিন্দু বুলি নিজক ক'ব নোৱাৰে, বা কিয় তেওঁলোকে এই এই বস্তুবোৰৰ বিৰোধ কৰিব নোৱাৰে? কোনো ধৰণৰ মানে মহিলাৰ ওপৰত হোৱা নিৰ্যাতনৰ তেওঁলোকে বিৰোধ নকৰে, না লাভজেহাদৰ বিৰোধ কৰিছে, না ৰেপ মাৰ্ডাৰ কিবাৰ বিৰোধ কৰিছে। ক'তো লিখা দেখা নাযায়, ক'তো কোৱা দেখা নাযায়, কোনো টক শ্ব'ত কোৱা দেখা নাযায়। কিয় দেখা নাযায়, কিয় নহয়, কিয় তেওঁলোকে ৰাজনীতিৰ পিছে পিছে ঘূৰে? আজি আজি কিছুমান নেত্ৰী দেখিব মুখ্যমন্ত্ৰীৰ মুখতে থুই পেলাই দিওঁ বুলি কয়, তেওঁ আকৌ অসমক নেতৃত্ব দিব গৈছে। আমাৰ নেত্ৰী তেওঁলোক, যে আজি অসমত এগৰাকী মহিলাৰো আইডিয়লজি নাই, তেওঁলোকে আইডিয়লজি মতে যাব পৰা নাই। আৰু যদি আইডিয়লজিৰ মতে গ'লহেঁতেন, তেওঁলোকে বুজি পালেহেঁতেন যে পিৰিয়ডছ হোৱা পেইনটো বা প্ৰসৱ বেদনা যিটো বাচ্চা জন্ম দিয়া, মোৰ যেনেকুৱা অন্য এগৰাকীৰো তেনেকুৱাই, সেইটো তেওঁলোকে বুজি নাপায়। তেওঁলোকে দিনত মিটিং কৰিব, ৰাতি আহি তেওঁলোকে ভাতসাজ ধুনীয়াকৈ লাগিব, ঘৰ সংসাৰ লাগিব, পৰিয়াল লাগিব। সমাজ মানুহে তেনেকৈ নবনায়, সমাজ বনাব গ'লে মানুহ ত্যাগী হ'ব লাগিব। অসমত নেত্ৰী নাই, অসমত কোনো নেত্ৰীৰ আইডিয়লজি নাই, আৰু এনেকুৱা নেত্ৰীৰ মই নামবোৰ কম পিছত প্ৰত্যেকৰে থুৱাই, মুখ্যমন্ত্ৰী এজনৰ মুখত থোৱাটো চাগে আপোনালোকে জানেই। গতিকে এগৰাকী মুখ্যমন্ত্ৰী লাগিলে যি দলৰে নহওক কিয়, মুখ্যমন্ত্ৰী এখন ষ্টেটৰ কাৰণে সৰ্বোচ্চ পদ হয়, তেওঁক যদি আমি থুৱাম বুলি কওঁ, তেতিয়াহ'লে তেওঁ নেত্ৰী বুলি আমি কেনেকৈ মানিম? আমাৰ মহিলাই, আমাৰ যিখিনি মহিলা, হিন্দু মহিলা, অসমীয়া মহিলা, হিন্দু আৰু অসমীয়া, মানে আমি আঞ্চলিকভাৱে বা জাতিগতভাৱে অসমীয়া আৰু হিন্দু,
এই মহিলাখিনিয়ে কিয় হিন্দু বুলি নিজক ক'ব নোৱাৰে বা কিয় তেওঁলোকে এই এই বস্তুবোৰৰ বিৰোধ কৰিব নোৱাৰে, কোনো ধৰণৰ মানে মহিলাৰ ওপৰত হোৱা নিৰ্যাতনৰ তেওঁলোকে বিৰোধ নকৰে, না লাভ জেহাদৰ বিৰোধ কৰিছে, না ৰেপ মাৰ্ডাৰ কিবাৰ বিৰোধ কৰিছে, ক'তো লিখা দেখা নাযায়, ক'তো কোৱা দেখা নাযায়, কোনো টক শ্ব'ত কোৱা দেখা নাযায়, কিয় দেখা নাযায়, কিয় নহয়, কিয় তেওঁলোকে ৰাজনীতিৰ পিছে পিছে ঘূৰে। আজি আজি কিছুমান নেত্ৰী দেখিব মুখ্যমন্ত্ৰীৰ মুখতে থুই পেলাই দিওঁ বুলি কয়, তেওঁ আকৌ অসমক নেতৃত্ব দিব গৈছে, আমাৰ নেত্ৰী তেওঁলোক। যে আজি এই মহিলাগৰাকী আৰু তাৰ বিৰুদ্ধে এতিয়া জাঙৰ খাই উঠিছে বিভিন্ন দল সংগঠন।